ওয়েলকাম টু মাই চ্যানেল। আর আজি মই আপোনালোকলৈ লৈ আহিছোঁ মোৰ মাজুলী ভ্ৰমণৰ দ্বিতীয়টো ভিডিঅ'। প্ৰথমটো ভিডিঅ'ত মই আপোনালোকক দেখাইছিলোঁ যে মাজুলী ভ্ৰমণৰ প্ৰথমটো দিনৰ সন্ধ্যাটো মই কেনেদৰে পাৰ কৰিলোঁ। আৰু আজিৰ ভিডিঅ'টো মই ষ্টাৰ্ট কৰিম প্ৰথম দিনৰ ৰাতিৰ পৰা, কি খালোঁ, ক'ত খালোঁ, তাৰ পৰা মই ষ্টাৰ্ট কৰিম। আৰু দ্বিতীয় দিনা মই কি কৰিলোঁ সেয়াও এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো চাই থাকক আৰু ভিডিঅ'টো যদি চাই ভাল পায় লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ একদম নাপাহৰিব। ব'লক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু এয়া মেপু অসমৰ ডাইনিং হল। আমি অলপ দেৰি জুই পোৱালোঁ আৰু এতিয়া আমি ভাত খাব আহিছোঁ। আমি ভাতৰ লগত অৰ্ডাৰ দিছিলোঁ বেম্বু চিকেন, যিটো ইয়াতে বহুত ফেমাছ বুলি শুনি আছোঁ। চাওঁ টেষ্টটো কেনেকুৱা হয় আৰু ডেফিনেটলি আপোনালোকক জনাম। ৱাও, দেখাততো মজা লাগিছে বাৰু। এতিয়া টেষ্টটো আন্ধাৰ হৈছে ভিডিঅ'টো। চ' গাইজ, যোৱাকালি মই মেপু অসম, মাজুলীৰ মেপু অসম ৰিজৰ্টত নিশা কটালোঁ। আৰু এতিয়া ৰাতিপুৱা মই ৰাতিপুৱাৰ পৰিৱেশটো অকণমান আপোনালোকক দেখাব বিচাৰিছোঁ। আপোনালোকে কমলাবাৰী ঘাট হৈ আহিলে মেপু অসমলৈ মাত্ৰ আধা ঘণ্টামানৰ ৰাস্তা। আৰু মেপু অসমৰ ওচৰতে বহুতকেইটা ৰিজৰ্ট আছে। ইয়াত ৰিজৰ্টে আয়ং অসম বুলি এটা ৰিজৰ্টো আছে, ডেকাচাং আছে, অগ্ৰেজিকা হোমছ বুলি আছে। এওঁ হৈছে দাস দা আৰু এওঁ আমাক বহুত মৰমত ৰাখিলে। তেওঁ অকণমান মেপু অসমৰ বিষয়ে কৈ দিব দাস দা। চৰাই চিৰিকটি মানুহে আৰু কোনো মানুহৰ তাৰ কোনো একো আমনি নাপায়, সেইকাৰণে মানুহে থাকি মানে বহুত ভাল পায়। আৰু আপুনি কেতিয়াৰ পৰা আছে সেইটো কৈ দিয়ক। মই এতিয়া যেতিয়া আৰম্ভ কৰিলোঁ 2006 চনৰ পৰা, মালিকৰ লগত তাৰমানে চোৱা চিতা কৰি পোৱা নাই। এতিয়া গোটেই দায়িত্বটো মোৰ ওপৰতে চন্দাইছে আৰু মালিক বহুত মানুহে তাৰমানে আপুনি মোকে বিচাৰি আহে, সেইকাৰণে মই বহুত ধন্যবাদ ভাবিছোঁ। আকৌ যে পুনৰ ঘূৰি আহে আপোনালোকে। তেওঁ বহুত কেয়াৰ লয় আৰু তেওঁক যিয়ে কয় তেওঁ যোগাৰ কৰি দিবলৈ চেষ্টা কৰে। জুইৰ পৰা আৰম্ভ কৰি হওক, তেওঁ একদম মেইন কুক হয় আৰু তেওঁ ইয়াৰ গোটেই কেয়াৰ টেকাৰ গোটেইখিনি চোৱা চিতা কৰে। মানে ওৱান মেন আৰ্মি বুলি ক'ব পৰা যায় তেওঁ। থেংক ইউ দাদা। এয়া মোৰ পিছফালে যে জেগাটো দেখিছে, ইয়াতে তেওঁলোকে ৰাতি হ'লে জুই জ্বলাই দিয়ে। আৰু আচলতে ডাঙৰ গ্ৰুপ হ'লে ইয়াতে জুই ধৰি দিয়ে, আৰু যদি সৰু গ্ৰুপ হয় তেন্তে আপোনালোকে যদি ৰিকুৱেষ্ট কৰে কটেজৰ তলত, কটেজৰ ছাইডতো ওচৰতো দুজনীয়া তিনিজনীয়া চাৰিজনীয়া গ্ৰুপ হ'লে জুই ধৰি দিয়ে তেওঁলোকে। চ' আমি আছোঁ এতিয়া মেপু অসমৰ স্বত্বাধিকাৰী শ্ৰীযুত হৰেণৰ দাদাৰ লগত। আৰু মেপু অসমত আপোনালোকে আহি কি ভাল পাব তেওঁ আমি অকণমান তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰোঁ। আচলতে মেপু অসম এইফালে এইটো ট্ৰেডিশ্যনেল মিচিং চাংঘৰ, এইফালে কটেজ হিচাপে আমাৰ 10টা কটেজ আছে। প্ৰত্যেক হেৰিতে লেট্ৰিন বাথৰুম এটেচ আছে, ৱেষ্টাৰ্ণ টয়লেট, ৰানিং ৱাটাৰ আছে। ইয়াতে আমি ৰুম তাৰিখটো সদ্যহতে আমি 1500 ফিক্স কৰা হৈছে, যদিও যিহেতু ভাইৰাছৰ বশত আমি অন্তত জনগণৰ কাৰণে 1200 দি আছোঁ। আৰু ইয়াতে আমি ট্ৰেডিশ্যনেলি চাব গ'লে মিচিঙৰ থলুৱা খাদ্য বুলি বা অসমৰ এটা থলুৱা খাদ্য অসমীয়া হেৰি হিচাপে আমি ইয়াতে বাঁহৰ চুঙা মাংস, বেম্বু চিকেন, এইটো খুবেই ভাল, মানুহে বহুত বিচাৰে, আমি এইখিনি অফাৰ কৰোঁ। লগতে আমি ট্ৰেডিশ্যনেলি মিচিঙে যেনেধৰণে যিখিনি খোৱা হয় সেইখিনি ধুনীয়াকৈ কোনো হেৰি নোহোৱাকৈ আমি বনাই মেলি অন্তত আপ্যায়ন কৰোঁ। আৰু আমাৰ ফৰেইন কাণ্ট্ৰি টুৰিষ্টৰ কাৰণে আমি এনেই আমাৰ ইয়াত বুকিং হয় আপোনাৰ 2020 বা 21 যিখিনি বুকিং, এইটো 2019 এই বুকিং হয়। সেইকাৰণে ধৰক আমি ফৰেইন কাণ্ট্ৰিৰ পৰা টুটেলি আমি আশা কৰিব নোৱাৰিলোঁ। যিখিনি বুকিঙো আছিলে, আগতীয়া বুকিঙো আছিলে, গোটেইখিনি কেঞ্চেল। আপোনালোকে ফৰেইন টুৰিষ্টৰ ক্ষেত্ৰত এইবাৰ দাদাহঁত বিমুখ হ'ব লগা হৈছে, গতিকে আপোনালোকে যদি আহে ইয়াত ঘৰুৱা এটা পৰিৱেশ পাব। আৰু যিদৰে দাদাই ক'লে যে বেম্বু চিকেনটো ইয়াত বহুত ফেমাছ, গতিকে ময়ো কালি টেষ্ট কৰিছোঁ বেম্বু চিকেন খাইছোঁ, বহুত বহুত টেষ্টি হয়।
किसान ठाई एने के रिजर्ट बहुत बेसि नियम थके बोले साढ़े नटार पास भात दिया नब राति तैरण किसान नियम बांधि दिए दादा इतना सम्पूर्ण घर के निजर निजर जेन मानू तैने के राखे और आसलते मेपो अकुम मेपो मानने सके सुखर घर सीटे बुझा से गति के इतना डेफिनेटलि बहुत भल पा सूख पा और आपलिए एबार इतने गलो मेपो अकुमर ऊल्ते रास्ता एन ट्रेडिशनल मिशिंग कपुर दुकान देखिल मैं इतना नुसुमक नारो गए भाविल आपको एबार देखा किनो आज नगला नगला बहुत दिन मैं नगला खुलिशो नगला देखी दुकान नाम तो एबार देखा दी मैडम अपना नाम तो अपना नाम तो मोर नाम तो कल्पना नर कल्पना नर आपनी याते थाके नेकि दुकानते म ए दुकानत बाहिरै थाके म माने जुनाय थाके ओ ठीक आसे अकमान दुकानखन देखाय दिसु भितर फले ठीकै आसे न एया सादर मेखला आसे मिसिं स्टाइलर सादर मेखला एतु मिसिं माने मोडी कुड आसे न ओ मान धुनिया मैं कपुर बजार कर जोनाई मान टाउन कर मिसिंग माफलर न क्या मानी आपातानी आपातानी माफलर तो और बड़ो धुनिया मार्फलर बिलक बहुत धुनिया एया ए धुनिया दुकान खन मिसिंग कपुर जिखन दुकान मैं मात्र देखालु एमएस कमान इंडस्ट्रीर सत्ताधिकारी आमार अमृत प्रभा बाइदेउ आही गल दुकानत इटा आमी तेखेतर पर अकमान जानिबो चेष्टा करिम आरो कपुरो साम धुनिया धुनिया मिसिंग कपुर दाम बिलाकु अकमान आपनारक इनफर्मेशन दिबले चेष्टा करिम बाइदो आपनि नमस्कार देखा बेटा आपनार नाम तो कल कय दिलु मय अमृत प्रभा बाइदो बुली अमृत प्रभा कामान तेखेतर नाम तो आरो बाइदो निजे कपुर बना बाइदो आपनि ओ निजे बों आगर पर माने होर पर म निजे कपुर उत्पन्न करि तेनके बिक्री करि आइछु मिसिंग ट्रेडिशनल गेरो गेरो मिजुगालुक
মেখেলা চাদৰ নিজে পোহা এৰি পলু যিটো পোহে ঘৰত নিজে পুহিছে বাইদেউ আৰু সেই এৰিৰ পৰা বাইদেউ মেখেলা চাদৰ বনাইছে নিজেই পুহিছে আপোনালোকক আমি এৰি পলু পলুটো কেনেকৈ পুহিছে বাইদেউ এইযোৰো বৰ ধুনীয়া চাওক এইযোৰ বৰ ধুনীয়া একদম পিয়'ৰ মানে অৰিজিনেল একদম খাটি একো মিলাৱট নাই এইটো দেখিলে গম পায় আৰু বাইদেউ যিহেতু নিজে এৰি পলু পুহে আপোনালোকৰ যদি বিশ্বাস হোৱা নাই আমি এৰি পলুকেইটাও দেখাই দিম এইটোৰ কিমান দাম বাইদেউ এইটো 10,000 মানে পৰে বাৰু যিহেতু খাটি হয় গতিকে দাম হ'ব মিক্সো আছে মিক্সো অলপ কম আৰু এইটোতো গেৰটো দেখুৱালোৱে আৰু এই কলা কাপোৰযোৰৰ দামটো এবাৰ কৈ দিওঁ বাইদেউ বৰ ধুনীয়া ল'বলৈ মানুহ আহিবই যদি দেখে এইটো আমি দিয়া দামটো বাৰু 3,200 যাব কিন্তু কোৱা দামটো 3,500 কওঁ আৰু অকল দলি সূতাৰে বনোৱা আৰু মিচিং ডিজাইনৰ এইটো গোটেই গাত মানে ফুল বুটা দিয়া গাটোতে ফুল আছে গোটেই চাদৰখনতে আৰু দহিও বাতি থৈছে বাইদেউ গতিকে আপোনালোকৰ সেই দহি বটাৰ খৰচটো কমি যাব বাইদেউ আৰু এইটো চেমিনুনি বুলি কয় এইটো মিক্স মানে পদ্মিনীত এছ কালাৰ হয় এইটো পদ্মিনীত মানে দিগটো দিছে বানীটো নুনি পাটৰ এইটো এটা ডিজাইন আনকমন ডিজাইন এইটো মিচিং ডিজাইন বুলি এইটো গাইটো মিচিং ডিজাইনৰ এইটো যেনিবা চবে ইউজ কৰিব পাৰে হয় আৰু কালাৰটো বিৰাট আনকমন আৰু আছে বহুত আছে হয় মই অকণমান দেখাই দিওঁ বাৰু আপোনালোকে যদি অকণমান কম ৰেঞ্জত বিচাৰিছে তেতিয়াহলে এই মিক্সটো আপোনালোকে এবাৰ চাব পাৰে আৰু য'ত ৰিজৰ্টবিলাক আছে ন সেই ৰাস্তাটোতে আচলতে বাইদেউৰ দোকানখন আপোনালোকে যদি ডেকা চাঙলৈ আহে বা আয়াং অসমত থাকিবলৈ আহে বা মেপো অসমত থাকিবলৈ আহে তেতিয়াহ'লে বাইদেউৰ দোকানখন পাৰ হৈ যাবই লাগিব গতিকে এবাৰ সোমাই যাব আপোনালোকে এবাৰ চাই যাব বাইদেউৰে কিমান আপোনালোকে সোমাই যাব আৰু গোটেই বিদেশৰ মানুহবিলাক ইয়াত অহা যোৱা কৰি থাকে আমাৰ ঘৰত আগৰ পৰাই মানে বিদেশৰ মোৰ বস্তু তেনেকৈ হেৰি অৰ্ডাৰী কৰি বছৰেকত দিওঁগে মইতো দিবলগীয়া হয় মানুহ এগৰাকী আছে ডিজাইনাৰ হেৰি ফ্ৰান্সৰ মানুহগৰাকী মানে এইবছৰতো মই বহুত মানে লকডাউনত কাপোৰ বৈ দিছোঁ মানে অকণমানি মানে মেটছ এইবিলাক মানে ড্ৰয়িং ৰুমৰ কাৰণে সজাবৰ কাৰণে ইহঁতে বনাই লৈ তাৰপিছত 140 পিচ মই পঠিয়াই দিলোঁগৈ ডাকঘৰত ধুনীয়াকৈ পাইছেগৈ আৰু পইচা তেনেকৈ 1,00,000 বেছিকৈ মই পালোঁগৈ এবছৰ আপোনালোকৰ বহুত লোকচান হ'ব যদিহে আপোনালোকে নাহে ফ্ৰান্সৰ কাষ্টমাৰ বাইদেউ পাই গৈছে ফ্ৰান্সৰ পৰা অৰ্ডাৰ আহিছে কিন্তু আপোনালোকে ইয়াতে থাকি বাইদেউ দোকানলৈ এবাৰ অহা নাই ঠিক আছে বাইদেউ ধন্যবাদ আপুনি দেখালে আমি এবাৰ মই যিহেতু কৈ দিলোঁ ন এৰি পলু আপুনি পুহে বুলি গতিকে অকণমান এৰি পলুকেইটাও যদি আপুনি দেখাই দিয়ে ভিতৰতে হয় আমি ভিতৰলৈকে এবাৰ যাম ভাললৈকে এয়া বাইদেউৰ চাংঘৰ এয়া নানীমা বহি আছে মই জোতাযোৰ খুলি সোমাইছো বাইদেউ এইখিনি দৰজাৰ ওচৰতে অঁ
কমকে পুহিছো মানে প্রথমে এতিয়া আরম্ভ করেছো মই চারিবার পাঁচবার মান পুহো একদম এগাল এগাল পুহো এতিয়া কঠিয়ার কারণে মই অসুবিধা হল যে এই কারণে মই অল্প কমকে এতিয়া কঠিয়ার কারণে পুহিছো এই গোটে কঠিয়া লই তম তারপর সরো হবগে পিছত আর দশ দিন মান হলে মানে পকিবগে ডাঙর ডাঙর মস্ত হব এয়া চক বাইদেউ যে একদম খাটি এৰি সূতাৰ পৰা যে কাপোৰ বৈ উলিয়াই ইয়াতে প্ৰমাণ আচলতে আমি দেখুৱাম বুলি কৈছিলোঁ আৰু দেখুৱালোঁ আৰু কেনেকৈ সূতাটো কাটে এইটো দেখুৱাইছোঁ মই ইয়ালৈ অঁ বাইদেউ কৈছে কেনেকৈ সূতাটো কাটে সেইটো দেখাব বাইদেউ অমৃত প্ৰভা বাইদেউ বৰ ধুনীয়া ধুনীয়া কাপোৰবোৰ চাই তেওঁৰ লগত কথা পাতি এতিয়ানো দুপৰীয়া হ'ল নেকি গমেই নাপালোঁ বাইদেউৰ পৰা মই কাপোৰ নানিলোঁ আনিলোঁ এমুঠি স্মৃতি অচিনাকি হৈও চিনাকি যেন লগাই মানুহবোৰক সদায় বুকুৰ মাজত ৰাখিম মাজুলী আহিলেই তেওঁলোকক লগ কৰিম